ঈশ্বৰ প্ৰশংসা হওক সৰ্বপ্ৰথমে সৃষ্টিকৰ্তা ঈশ্বৰক কোটি কোটি বাৰ ধন্যবাদ জনাইছোঁ আৰু আমাৰ মহান গুৰুজনাকো সেৱা আৰু শ্ৰদ্ধা জনাইছোঁ মোৰ নাম হিমান্ত গগৈ মই তিনিখান ভালমাই দীঘলীয়াৰ পৰা ইয়ালৈ আহিছোঁ মই প্ৰথম 2019ৰ নৱেম্বৰ মাহত ইয়ালৈ আহিছিলোঁ মোৰ বেমাৰ আছিলে মোৰ প্ৰস্ৰাৱ কৰোঁতে তেজ গৈছিলে মই যেতিয়া ডক্টৰক দেখাব গৈছিলোঁ ডক্টৰে আল্ট্ৰাচাউণ্ড কৰিবলৈ কৈছিলে আৰু আল্ট্ৰাচাউণ্ড কৰোঁতে মোৰ একেলগতে তিনিটামান বেমাৰ ধৰা পৰিছিলে এটা হৈছিলে মোৰ প্ৰস্ৰাৱৰ ইনফেকশ্যন আৰু এটা হৈছিলে লিভাৰ প্ৰব্লেম আৰু গেছ এচিডিটি আৰু তোমাৰ কিডনী বেয়া হোৱাৰ চান্স আছে এনেকৈ বুলি কৈছিলে আৰু যেতিয়া মই ইয়াৰ কথা জানিলোঁ ইয়ালৈ প্ৰথম আহি থাকোঁতে মোৰ ৰাস্তাতে সম্পূৰ্ণৰূপে বেমাৰটো সুস্থ হৈ গ'ল তাৰপাছত যেতিয়াৰ পৰা লকডাউন হ'ল তেতিয়াৰ পৰা লাহে লাহে মোৰ বেমাৰটো আকৌ হ'ব ধৰিছে সেয়েহে মই ভাবিছোঁ মোৰ সাক্ষ্যটো নিদিয়াৰ কাৰণে হয়তো হ'ব পাৰে আৰু বহুত কিছুমান মই ঈশ্বৰক জানি ভুলো কৰিছোঁ তাৰ বাবে ক্ষমাও বিচাৰিছোঁ হেমন্ত গগৈ ভিডিঅ' চাইছোঁ কিছুমান ব্যভিচাৰ কৰ্মও কৰিছোঁ মই সকলো আজি ঈশ্বৰৰ ওচৰত স্বীকাৰ কৰিছোঁ আৰু মই আশা কৰিছোঁ আজিৰ দিনটোৰ পৰা যেন ঈশ্বৰে মোৰ জীৱনটো সলনি কৰি দিয়ে আশীৰ্বাদ কৰে আৰু মোৰ ছেকেণ্ড ইয়াতে ক'বলগা আছে মোৰ মানুহজনী প্ৰসৱৰ অৱস্থাত আছিলে আমি গৈ ইয়ালৈ আহি লঘোণ প্ৰাৰ্থনা দিছিলোঁ ঈশ্বৰক খুব নিবেদন কৰিছিলোঁ যাৰ্চনা কৰিছিলোঁ যাতে আমি ভবাৰ দৰে ঈশ্বৰে আমাক আশীৰ্বাদ কৰে আৰু আমি ভবাৰ দৰে সেইদৰে আমাৰ মাজলৈ ঈশ্বৰে এটি পুত্ৰ সন্তান দিলে আৰু তাৰ এতিয়া 8 মাহ চলি আছে আৰু মোৰ আগতো ছোৱালী এজনী আছে আৰু আশা কৰোঁ অনাগত দিনবোৰ যেন ঈশ্বৰে আৰু ভালদৰে এনেকৈ আশীৰ্বাদ কৰি যায় এয়াই মোৰ ভাগ্য ধন্যবাদ